নমস্কাৰ এই মুহূৰ্তত অসম বিধানসভা নিৰ্বাচনৰ সম্পূৰ্ণ ফলাফল আহি পৰিছে ফণীভূষণ চৌধুৰীৰ বৃহৎ অগ্ৰগতি বিজয় নিশ্চিত হৈ পৰিছে ত্ৰয়োদশ ৰাউণ্ডৰ অন্তত বঙাইগাঁও সমষ্টিত ফণীভূষণ চৌধুৰীৰ বৃহৎ অগ্ৰগতি বিজয় নিশ্চিত হৈ পৰিছে পোষ্টেল ভোটৰ গণনাৰ অন্তত ঘোষণা কৰিব বিজয় প্ৰাৰ্থীসকলৰ নাম আৰু এই মুহূৰ্তত 29 নং পশ্চিম কোকৰাঝাৰ বিধানসভা সমষ্টিত মহাজোঁটৰ বিপিএফ দলৰ মনোনীত প্ৰাৰ্থী ৰবিৰাম নাৰ্জাৰীৰ জয় 29 নং পশ্চিম কোকৰাঝাৰ বিধানসভা সমষ্টিত মহাজোঁটৰ বিপিএফ দলৰ মনোনীত প্ৰাৰ্থী ৰবিৰাম নাৰ্জাৰীৰ 12,233 ভোটৰ ব্যৱধানত জয়লাভ কৰিছে বিপিএফৰ ৰবিৰাম নাৰ্জাৰীয়ে মুঠ 76,826টা ভোট লাভ কৰাৰ বিপৰীতে নিকটতম প্ৰতিদ্বন্দ্বী ইউপিপিএলৰ প্ৰাৰ্থী মনোৰঞ্জন ব্ৰহ্মাই মুঠ 64,593টা ভোট লাভ কৰে আৰু ইপিনে চিৰক সমষ্টিত বিজয় গপৰ ৰেণুপমা ৰাজকুৱাৰ নিকটতম প্ৰতিদ্বন্দ্বী কংগ্ৰেছৰ পল্লৱী গগৈক 1,349 ভোটত পৰাভূত কৰে তৃতীয়বাৰৰ বাবে বিজয়ী হয় বিধায়িকাগৰাকী আৰু ইপিনে কংগ্ৰেছ থাউৰা সমষ্টিত মাৰিলে শেষ আহি শিৱসাগৰ জিলাৰ থাউৰা বিধানসভা সমষ্টিত প্ৰায় 2,000 ভোটৰ ব্যৱধানত জয়ী কংগ্ৰেছ দলৰ প্ৰাৰ্থী সুশান্ত বৰগোহাঁই বিজেপি দলৰ দুৱাৰৰ বিধায়ক কুশল দুউৰী পৰাজিত থাউৰা সমষ্টিৰ কংগ্ৰেছ দলৰ নৱনিৰ্বাচিত বিধায়ক সুশান্ত বৰগোহাঁই সমষ্টিবাসীক ধন্যবাদ জনায় আৰু ইপিনে নলবাৰীত বিজেপিৰ জয়ন্ত মল্ল বৰুৱাৰ জয় নিশ্চিত হৈ পৰিছে নলবাৰীত বিজেপিৰ জয়ন্ত মল্ল বৰুৱাৰ জয় নিশ্চিত হৈ পৰিছে 30,246টা ভোটত আগবাঢ়ি আছে বিজেপিৰ প্ৰাৰ্থীগৰাকী 12 ৰাউণ্ডৰ ভোট গণনাৰ পিছত 59 নং নলবাৰী বিধানসভা সমষ্টিত জয়ন্ত মল্ল বৰুৱা অৰ্থাৎ বিজেপি 60,575 প্ৰদ্যুৎ ভূঞা কংগ্ৰেছৰ 30,329টা ভোট আৰু আনহাতে 72,000তকৈ অধিক ভোট লাভ কৰি জয়ী হ'ল বোকাখাটৰ অতুল বৰা 93 নং বোকাখাট বিধানসভা সমষ্টিৰ 16 নং অন্তিম ভোট গণনাৰ অন্তত অগপ প্ৰাৰ্থী অতুল বৰাই 46,662টা ভোটত জয়লাভ কৰে 2021 চনত নিকটতম প্ৰতিদ্বন্দ্বী মহামিত্ৰজোঁটৰ প্ৰাৰ্থী প্ৰণৱ দলেতকৈ 46,662টা বেছি ভোট লাভ কৰে অতুল বৰাই মুঠ 72,067টা ভোট লাভ কৰে আৰু অন্যহাতে মহাজোঁটৰ প্ৰাৰ্থী প্ৰণৱ দলে লাভ কৰে 27,405টা ভোট আৰু ইপিনে 1 নং তিতাবৰ বিধানসভা সমষ্টিৰ কংগ্ৰেছৰ প্ৰাৰ্থী ভাস্কৰ জেউতি বৰুৱাৰ জয় নিশ্চিত হৈ পৰিছে ইভিএমৰ ভোট গণনাৰ অন্তত 13,292টা ভোটত জয়লাভ কৰিছে ভাস্কৰ জেউতি বৰুৱাই লাভ কৰিছে 63,483টা ভোট আৰু আনহাতে বিজেপি প্ৰাৰ্থী হেমন্ত কলিতাই লাভ কৰিছে 50,191টা ভোট বাকী আছে কেৱল পোষ্টেল ভোটৰ গণনা আনহাতে জয়ৰ দিশত ৰেণুপমা ৰাজকুৱাৰ 2021 বিধানসভা সমষ্টিৰ নিশ্চিত জয়ৰ দিশত প্ৰথমগৰাকী মহিলা প্ৰাৰ্থী টিয়ক সমষ্টিত নিশ্চিত জয়ৰ দিশত অসম গণ পৰিষদৰ ৰেণুপমা ৰাজকুৱাৰ আৰু ইপিনে অতুল বৰাৰ জয় নিশ্চিত হৈ পৰিছে 43,146 ভোটত বোকাখাট সমষ্টিত আগবাঢ়িছে অগপৰ প্ৰাৰ্থী অতুল বৰা জয় প্ৰায় নিশ্চিত অসম গণ পৰিষদৰ সভাপতিগৰাকীৰ আনহাতে জয়ৰ দিশে ৰূপজেউতি কুৰ্মী 101 নং মৰিয়নি বিধানসভা সমষ্টিৰ কংগ্ৰেছৰ প্ৰাৰ্থী ৰূপজেউতি কুৰ্মীৰ জয় নিশ্চিত হৈ পৰিছে 3,337টা ভোটত জয়লাভ কৰিছে ৰূপজেউতি কুৰ্মীয়ে লাভ কৰিছে 46,878 আনহাতে বিজেপি প্ৰাৰ্থী ৰমণী দাঁতিয়ে লাভ কৰিছে 43,514টা ভোট আৰু চতিয়া সমষ্টিত জয়ৰ দিশে বিজেপি প্ৰাৰ্থী 15 ৰাউণ্ডৰ গণনাৰ অন্তত বিজেপি প্ৰাৰ্থী পদ্ম হাজৰিকাই নিকটতম প্ৰতিদ্বন্দ্বী প্ৰাৰ্থী প্ৰাণেশ্বৰ বসুমতাৰীতকৈ 21,329টা ভোটত আগবাঢ়ি আছে সমষ্টিটোত মুঠ গণনা ৰাউণ্ড 20 বৰ্তমান গণনা চলি আছে 16 ৰাউণ্ডৰ যিহেতু আৰু 4 ৰাউণ্ডৰহে গণনা কৰিবলৈ বাকী আছে তেনেস্থলত প্ৰাৰ্থীগৰাকীৰ জয়লাভ এক প্ৰকাৰ নিশ্চিত হৈ পৰিছে আনহাতে তিনিচুকীয়াৰ বিজেপি প্ৰাৰ্থী সঞ্জয় কিষাণৰো বিজয় প্ৰায় নিশ্চিত হৈ পৰিছে ব্যৱধান পাৰ কৰা কঠিন তিনিচুকীয়াৰ বিজেপি প্ৰাৰ্থী সঞ্জয় কিষাণৰো বিজয় প্ৰায় নিশ্চিত 40,137 ভোটত
অগ্ৰগতি বিজেপিৰ প্ৰাৰ্থীগৰাকীৰ। আৰু ইপিনে অগপত দখললৈ ক্ৰমে পশ্চিম গুৱাহাটীবাসী। পশ্চিম গুৱাহাটী সমষ্টিত 16,828 ভোট লাভ কৰি শীৰ্ষত আছে অসম গণ পৰিষদৰ ৰমেন্দ্ৰ নাৰায়ণ কলিতা। আৰু ইয়াৰ বিপৰীতে কংগ্ৰেছৰ মীৰা বৰঠাকুৰে লাভ কৰিছে মাত্ৰ 8,817টা ভোট। আৰু ইপিনে নিশ্চিত বিজয়ৰ দিশে আগবাঢ়িছে কেশৱ মহন্ত। কলিয়াপুৰত অসম গণ পৰিষদৰ প্ৰাৰ্থী কেশৱ মহন্ত নিশ্চিত বিজয়ৰ দিশে আগবাঢ়িছে। মাত্ৰ এটা ৰাউণ্ড বাকী ৰিজাল্ট ঘোষণা কৰিবলৈ। আৰু ইপিনে পূব কোকৰাঝাৰৰ 6বাৰৰ বিধায়ক প্ৰমীলা ৰাণী ব্ৰহ্মৰ পৰাজয় নিশ্চিত হৈ পৰিছে। 1951 চনৰ পৰা ধাৰাবাহিকভাৱে বিজয়ী হৈ অহা BPFৰ জ্যেষ্ঠ নেত্ৰী প্ৰমীলা ৰাণী ব্ৰহ্ম বৃহৎ ভোটৰ ব্যৱধানত পৰাস্ত হ'ব এইবাৰ। UPPLৰ প্ৰাৰ্থী লৰেন্স ইছলাৰীৰ হাতত প্ৰায় 15,000 ভোটৰ ব্যৱধানত পৰাস্ত হ'ব। আৰু ইপিনে পিছ পৰি আছে কংগ্ৰেছৰ ৰাজ্যিক সভাপতি ৰিপুণ বৰা। গহপুৰৰ পৰা প্ৰতিদ্বন্দ্বিতা আগবঢ়োৱা ৰিপুণ বৰাই বিজেপি প্ৰাৰ্থীগৰাকীৰ বিৰুদ্ধে প্ৰায় 848টা ভোটত পিছ পৰি আছে এই মুহূৰ্তলৈকে। প্ৰথম ৰাউণ্ডৰ অন্তত বিজেপি প্ৰাৰ্থীগৰাকীয়ে 2,493টা ভোট পোৱাৰ বিপৰীতে কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীয়ে পাইছে 1,645টা ভোট। আনহাতে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ অগ্ৰগতি লাভ কৰিছে। মাজুলী সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা আগবঢ়োৱা ৰাজ্যখনৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল পোষ্টেল বেলট ভোটত আগবাঢ়ি আছে এই মুহূৰ্তলৈকে। আনহাতে কলিয়াপুৰৰ সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা আগবঢ়োৱা অগপৰ জ্যেষ্ঠ নেতা কেশৱ মহন্ত, বঙাইগাঁৱৰ অগপ প্ৰাৰ্থী ফণীভূষণ চৌধুৰী আগবাঢ়ি আছে। আৰু ইপিনে অখিল গগৈৰ অগ্ৰগতি পিছ পৰিছে মন্ত্ৰী ভৱেশ কলিতা। শিৱসাগৰ সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা আগবঢ়োৱা ৰাইজৰ দলৰ সভাপতি অখিল গগৈ পোষ্টেল বেলট ভোটত আগবাঢ়ি আছে। আৰু আনহাতে ৰঙিয়া সমষ্টিৰ শক্তিশালী বিজেপি প্ৰাৰ্থী তথা মন্ত্ৰী ভৱেশ কলিতা মহাজোঁট সমৰ্থিত CPIM প্ৰাৰ্থী ভগৱান মিশ্ৰৰ হাতত পিছ পৰি আছে। আৰু এই মুহূৰ্তত আকৌ এটা বিগ ব্ৰেকিং নিউজ আহি পৰিছে। দুলীয়াজানত আৰু নাহৰকটকীয়াত পৰাজয়ৰ দিশে আগবাঢ়িছে লুৰিণজ্যোতি গগৈ। আৰু আনহাতে মৰিয়নিত আকৌ বিজয়ৰ হাঁহি মাৰিলে ৰূপজ্যোতি কুৰ্মীয়ে। অসম জাতীয় পৰিষদৰ বাবে খুবেই এটা বেয়া খবৰ। এই মুহূৰ্তলৈকে দুলীয়াজান সমষ্টিত তৃতীয় স্থানত আছে অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈ। সমষ্টিটোত বিজেপি প্ৰাৰ্থী তেৰছ গোৱালাই বিজয়ৰ হাঁহি মৰাৰ সম্ভাৱনা আছে। আৰু আনহাতে নাহৰকটকীয়া সমষ্টিত প্ৰায় 11,000 ভোটত পিছ পৰিছে লুৰিণজ্যোতি গগৈ। আনহাতে মৰিয়নি সমষ্টিত নিশ্চিত জয়ৰ দিশে আগবাঢ়িছে ৰূপজ্যোতি কুৰ্মী। আৰু এই মুহূৰ্তত এটা বিগ ব্ৰেকিং নিউজ আহি পৰিছে। মুখ ঠেকেচা খাব নেকি আংগুৰ লতাই। প্ৰায় 30,000 ভোটত পিছ পৰি আছে বিজেপি প্ৰাৰ্থীগৰাকী। এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ আহি পৰিছে। 10টা ৰাউণ্ডৰ অন্তত বটদ্ৰৱা সমষ্টিত পিছ পৰি ৰৈছে বিজেপি প্ৰাৰ্থী আংগুৰ লতা ডেকাই। কংগ্ৰেছৰ শিৱমণি বৰাই 49,237 ভোট লাভ কৰাৰ বিপৰীতে আংগুৰ লতাই লাভ কৰিছে 15,189টা ভোট। প্ৰায় 34,048 ভোটত আগবাঢ়ি আছে শিৱমণি বৰা।